हेलो गाइज एक मात्र मंगलबार नमाज पढ़ी उठी आज भिडियो तो आरम्भ करजा ब्लग्स रणनीति भिडियो आप स्वागत जानसो आशा करो बहुत भले आसो मोरू भले आपलोर द्वार और इतना आज मंगलबार नमाज पढ़ी आज भिडियो आरम्भ करें बोलक आज भिडियो आरम्भ करूँ और चाह भिडियो शेषर लेकिन मैं देखा थी आप करूँ कि नक भल लगे लाइक कर और चेनेल सबसक्राइब कर नोटिफिकेशन बेल तो क्लिक कर भिडियो शेषर लेकिन मात्र रूम अवस्था चौकसन कि काम मैं सचा के बहुत आमनी लगे मैं छी लाइफ तो एने की बार नजान क्या बस्तु है इन बेसि गरम इन बेसि गरम मैं क्या लगे मोर ये क्या उठी से गम पाने इतना चुनौते गम पाई विषाई से थ्रेडिंग मजते उठ लगे नी बार चाय थी भिडियो शेषर लेकिन मैं कि कर जा नक आप देखा थीम हेलो एक्सप्रेस पे उठिल इन बेसि बरखुण इन डांगर बरखुण मानने कब नागे और कितना कि धुनिया बता मार से मैं खिड़की किनार आ रखी दी सब के डर बरखुण और ये आम आज नतुन आलह जमनी देखा थी आप करो कि आज बनवा लेट हो जाए गेस गेस आन जाबे सो जा एक्सरसाइज कर स्किन तो खूब धुनिया लगे आक देख गोल लाइन गोल कारेन्ट गोल समान कि जानवा मैं भिडियत ऊल्ए समान भिडियो हेलो गाइज इतना बस एगारे और कारेन्ट आया भात सात खा पे आजरी हलो एक रात पम भाई एक भिडिओ कर कारण कारेन्ट तो बहुत देरी ना एक मात्र मैं भात सात खा आज भात सात खा शेष हर पास कारेन्ट आो भिडि कल रात कन्टिन्यू कर भिडिओ शेषर लेकिन हेलो गाइज गुड मर्निंग इतना उठी आठटा बजिले पूरा हलो मानने आज सान्डे जे कारण माये इतना एकदम जुई बेहद कष्ट चाह बना लगालग चाहक खाई लाल चाह कि विराट कष्ट बनवा निचना मैं गेस शेष हल आनब जाए कल रात इन डांगर बरखुण आनब जा नारे सो सो कारण तक
আৰু এখিনিতে মই এটা নাম লবলগীয়া আছে হেল্ল' মাবিয়া বেগম বহুত বহুত মৰম তোমালৈ সো এতিয়া মই ভাবিছোঁ আপোনালোকক মই যে টেবুলৰ মানে পেপাৰ লগোৱা যিটো ভিডিঅ' দেখাম বুলি কৈছোঁ সেইটো দেখাম বুলি আৰু মই এইখিনিৰ পৰা মানে কি ভিডিঅ'টো এইখিনিতে মোৰ ফালৰ পৰা মানে মই শেষ কৰিছোঁ আৰু ভিডিঅ'টো আপোনালোকে চাব শেষলৈকে যদি ভাল লাগিছে তেন্তে প্লিজ লাইক শ্বেয়াৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু শ্বেয়াৰ কৰিব কমেণ্ট কৰি জনাব কেনেকুৱা লাগিলে আৰু টেবুলখনৰ বিষয়ে আপোনালোকে দেখাবও কৈছিলে মই সেইটো কাৰণে দেখাইছোঁ তেন্তে চাওকচোন ভিডিঅ'টো শেষলৈকে টেবুলখন বাহিৰলৈ উলিয়াই দিওঁ আৰু অলপ ধুব লাগিব কাৰণ বহুত মানে কি এনেই ধৰক ভাত চাত বনালে বা দাইল চাইল বনালে কিবাকিবি পৰি লেতেৰাও হৈ থাকে তাৰ আগতে বোলো লগোৱাৰ আগতে এখন চাফা কৰি লওঁ এনেইতো চাফা কৰা হয়েই বাৰু কিন্তু তথাপি লগাই দিয়াৰ আগত আকৌ এবাৰ চাফা কৰি লৈছোঁ কাৰণ আকৌতো খুলিব নোৱাৰিম তাৰপিছত টেবুলখন ধুই থৈ আহিলোঁ কিন্তু মোৰ চাহ খাবলৈ মন গ'ল সেইকাৰণে গাখীৰ চাহ অকণ বনাই পিনি ইয়াতে বহি পিনি মাটিতে বহি পিনি খাইছোঁ আৰু ইয়াৰ মই আৰু চাজিত চাহ অকণ এনেকৈ বহিয়ে বনাইছোঁ তাৰপিছত চাহকণ হৈ গ'ল ঢালি পিনে চাহকণ খাই লৈহে বাকী কামকেইটা কৰিমগৈ সেইটো কাৰণে ভাবিলোঁ চাহকণ আগে খাই লওঁ এতিয়া শুকালে টেবুলখন ৰ'দত দি থৈছিলোঁ আৰু এনেকৈ আনি পিনি ইয়াচিনে মই ধৰি পিনি আনি আৰু পেপাৰটো মই উলিয়াই লওঁ আৰু অলপ এইখিনি পানী পানী আছে যে পানীখিনি অলপ মুচি লৈছোঁ তেন্তে চাই থাকিব এতিয়া ভিডিঅ'টো শেষলৈকে আৰু মই এইটো পেপাৰ আনিছিলোঁ ফ্লিপকাৰ্টৰ পৰা কৈ দিছোঁ আপোনালোকক আৰু আপোনালোকে আনি পিনি ইউজ কৰিব পাৰিব কাৰণ ভালেই বহুত ভালেই আহিছে বহুত এতিয়ালৈকে একো হোৱা নাই তেন্তে চাই থাকক ভিডিঅ'টো শেষলৈকে তেন্তে গাইজ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই বহুত ভাল পালে আৰু যদি ভাল পালে তেন্তে প্লিজ মোৰ চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে বেল আইকনটো প্ৰেছ কৰি দিব আৰু প্ৰেছ কৰি অল কৰি দিব তেতিয়াহে মোৰ আহিবলগীয়া সকলো ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ পাই যাব আৰু আশা কৰিছোঁ আপোনালোকে আগলৈ এনেকৈ মৰম দি যাব আৰু ছাপোৰ্ট কৰি যাব বুলি আকৌ লগ পাম আন এটি ভিডিঅ'ত আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছিলে মানে মোৰ লগোৱা পেপাৰটো হৈছেনে নাই হোৱা ভাল লাগিছেনে নাই আপোনালোকে কমেণ্ট কৰি জনাব বুলি আশা কৰিছোঁ তেন্তে আজিলৈ এইখিনিতে শেষ কৰোঁ আকৌ লগ পাম আন এটি ভিডিঅ'ত বাই